যথেষ্ট আনন্দিত এবার আমার আমন্ত্রণ ক্রমে কলগাছিয়ার পৰা সকল জ্যেষ্ঠ সন্মানীয় খেলুৱৈ সকলে আমার কয়াগছিলৈ গৈছিল আৰু তাতে খেল প্ৰদৰ্শন কৰি আমাৰ অঞ্চলৰ ৰাইজক যথেষ্ট আমোদ দিছিল আৰু আমাৰ অঞ্চলৰ উঠি অহা ল'ৰা ছোৱালীক ক্ৰীড়াৰ ক্ষেত্ৰত আগ্ৰহী কৰাৰ ক্ষেত্ৰত যথেষ্টখিনি সহায়ক হৈছিল সিদিনাৰ খেলখনৰ জৰিয়তে আজি আমি কলগাছিয়া জ্যেষ্ঠ খেলুৱৈসকলৰ আমন্ত্ৰণত ইয়ালৈ আহি খেলিলোঁ ইয়াতে আমি জয়লাভ কৰিলোঁ আমি সেই খেল কয়াগছিত আমি হাৰাৰ পিছতেই আমি সংকল্পবদ্ধ হৈছিলোঁ জানে প্ৰাণে হ'লেও আমি খেলখনত জিকিম গতিকে আজি সেইখিনি হৈছে আৰু এইটো এটা হয় কয়াগছিৰ খেলুৱৈসকলে যেতিয়া কলগাছিয়াসকল গৈছিল আমি ভাবিছিলোঁ তেওঁলোকে জয়ী হৈ যাওক আজিও কলগাছিয়াৰ সমূহ খেলুৱৈ বন্ধুসকলে তেওঁলোকৰ মানসিকতা আছিল কয়াগছি জিকক এয়ে হৈছে বন্ধুত্ব আৰু ইয়াকেই কয় বন্ধুত্বপূৰ্ণ মেচ এখন তেখেতকে মই অনুৰোধ জনাইছো সহযোগ কৰাৰ কাৰণে